পারিলে যাম বলক, কিবা এটা দেখাওগৈ। অথনি মই দেখাবলে নহল, এইটো এটা গাঁত দেখিছে, যিমানবিলাক জাবৰ আছে এইফালে সকলোখিনি জাবৰ ইয়াতে ভৰাম কাঠআলু ৰুবলে। সজিনাবোৰ এনেই শুকালে, পালে চাওকচোন টুকুৰা টুকুৰ কৰি এইবিলাক ওলালে, এইবিলাক কাঠআলুৱে কাঠআলু চাওক। কাটি লৈছোঁ বনাবৰ কাৰণে, এতিয়া এনেকুৱা ধৰণৰ কাটি লৈছোঁ টুকুৰা টুকুৰকৈ, অলপ পানী লৈছোঁ, জাষ্ট 1 মিনিটমান বইল কৰোঁ, অলপমান নিমখ দি দিছোঁ ইয়াতে, অলপমান হালধিও দি দিছোঁ। এটা মন কৰ, বহুত সিজোৱা নাই চব, জাষ্ট অকণমান সিজিছা চাব হা, অকণমান সিজিছা মানে বেছি সিজি গ'লে আকৌ অকণমান ভাজিবলৈ দিগদাৰ হৈ যাব। তো অকণ এখন পেন পাতিছোঁ চব, খুব অকণমান তেল দিলে হয়, ইমান অকণমানেই তেল দিছোঁ চব, হৈ যাব ইমানটোতে। এইখিনি ধুনীয়াকৈ হৈ যায় চাব হা, সেইখিনি মই অকণমান বইল কৰি লৈছিলোঁ যাতে কম তেল লাগে। অকণমান ঢাকনি মাৰি থ'ম এখন, এইখিনি চাওকচোন অকণমান ব্ৰাউন কালাৰ হৈ গ'লে ভাল লাগে খাই, অলপ অলপ লৰাই দিলোঁ, তেল নহ'লেও ঠিক লাগে চব, অকণমান তেলতে দেখিছে ইয়াত তেল নাই।